Namaskar, my Parakbatkura Swagutam Janaiswa Punara Murotat, Amar Chanelulu, Namzer Nihar Kotagamol, Ahakor of Nalgar Dintukube, Hunor Babe, Utivahital, Apunalo Hokolwe, Bogotose, Kailui, Rajor Logote, Homogro Dehote, Mahorosotir Jotesto, Boktire, Pujar Chona, Uzapon Gorahobo, Mahorosoti Kola, Hongit, Gianaru, Hikare Goraki, Hindu Debi. হে হেকৰতি পেছাদাৰী সংগীতজ্ঞ পণ্ডিত আৰু শিল্পী সকলে পণ্ডিতৰ দক্ষতা জ্ঞান আৰু শিল্পকৰ্ম প্ৰাপ্ত কৰিবলৈ দেৱী সৰস্বতীৰ উপাসনা কৰে তেওঁ ট্ৰিনিটিৰ এক অপৰিহাৰ্য অংশ অৰ্থাৎ লক্ষ্মী সৰস্বতী আৰু পার্বতী ব্ৰহ্মা বিষ্ণু আৰু মহেশক তেওঁলোকৰ নিজ নিজ কৰ্তব্যত সৃষ্টি ৰক্ষণাবেক্ষণ আৰু ধ্বংস কৰাত সহায় কৰাৰ বাবে এই ত্ৰিমূৰ্তিক গুৰুত্বপূৰ্ণ বুলি গণ্য কৰা হয় দেৱী সৰস্বতী ভগৱান ব্ৰহ্মাৰ পত্নী আৰু ভাগৱত পুৰাণত কোৱাৰ দৰে ব্ৰহ্মপুৰত বাস কৰে একেলগে জানো হক বসন্ত পঞ্চমীৰ তাৎপৰ্যৰ বিষয়ে সকলো উপাসনাৰ দিনৰ ভিতৰত বসন্ত পঞ্চমীক এক গুৰুত্বপূৰ্ণ উৎসৱ হিচাপে দেখা যায় আৰু ভাৰত নেপাল আৰু অন্যান্য দেশৰ Hindu সকলে ইয়াক উদযাপন কৰে ইয়াক শ্রী পঞ্চমী আৰু সৰস্বতী পূজা বুলি কোৱা হয় আৰু দক্ষিণত জনপ্ৰিয়ভাৱে হৰদ নবৰাত্ৰি বুলি কোৱা হয় বসন্ত পঞ্চমী বসন্ত ঋতুৰ আগন্তুক সময়ৰ পৰা আৰম্ভ হয় বসন্ত পঞ্চমীত মানুহে জ্ঞান আহৰণ কৰিবলৈ সৰস্বতী মন্দিৰ দৰ্শন কৰে আৰু দেৱীক উপাসনা কৰে বসন্ত পঞ্চমী দেৱী সৰস্বতীৰ জন্ম তাৰিখ হিচাপে উদযাপন কৰা হয় আৰু লগতে সৰস্বতী জয়ন্তী হিচাপেও স্বীকৃত হয় এই দিনটো সূৰ্যোদয়ৰ পিছত আৰু দুপৰীয়াৰ আগতে অৰ্থাৎ হিন্দু ৰীতি নীতি অনুসৰি পূৰ্বাহন কলা দেৱী সৰস্বতী পূজা কৰি পালন কৰা হয় দেৱীৰ প্ৰিয় ৰং বগা সেয়েহে ভক্তসকলে তেওঁক বগা ফুল আৰু কাপোৰেৰে আদৰ কৰে প্ৰসাদৰ বাবে বগা তিলৰ প্ৰস্তুতি কৰা হয় আৰু তেওঁক গাখীৰ মিঠাই আগবঢ়োৱা হয় আৰু তাৰ পিছত দেৱতাসকলৰ মাজত বিতৰণ কৰা হয় ভাৰতৰ উত্তৰ অঞ্চলত বাসন্তী বা হালধীয়া ৰঙক বিশুদ্ধ আৰু পবিত্ৰ বুলি কোৱা হয় আৰু ই সমৃদ্ধি পোহৰ শক্তি আৰু ইতিবাচকতাৰ ৰং সেয়েহে বসন্ত ঋতুৰ প্ৰতীক হিচাপে দেৱীক বিশেষকৈ সৰিয়হ বা মেৰিগোল্ড অৰ্থাৎ নাৰ্জী ফুল আগবঢ়োৱা হয় কিয়নো এই কাৰ্যকলাত প্ৰচুৰ পৰিমাণে উপলব্ধ হয় একেদৰে নৈবদ্যবোৰত হালধীয়া ৰন্ধা খাদ্য যেনে বেচনৰ লাডু মিঠা চাউল পায়স ৰাজভোগ আৰু খিচিৰি থাকে দেৱীক বহুতো ফল প্ৰদান কৰা হয় কিন্তু বগা বগৰী দেৱীৰ প্ৰিয় বুলি গণ্য কৰা হয় বসন্ত পঞ্চমীৰ প্ৰথম দিনটো বিদ্যা আৰম্ভ হিচাপে উদযাপন কৰা হয় আৰু বিদ্যালয় আৰু মহাবিদ্যালয়সমূহে বিশেষকৈ এই দিনটোতে সৰস্বতী পূজা আৰু বন্দনা কৰে এই মুহূৰ্তত কওঁ ভাৰতৰ বিভিন্ন অঞ্চলত কেনেদৰে বসন্ত পঞ্চমী উদযাপন কৰা হয় বসন্ত পঞ্চমী ভাৰতৰ বহুতো অংশত বিভিন্ন ধৰণে উদযাপন কৰা হয় পাঞ্জাৱৰ দৰে ৰাজ্যত মানুহে চাদত শিলা উৰুৱায় আৰু ৰাজস্থানত মানুহে শেৱালিৰ মালা পিন্ধে আৰু বগা পোছাক পিন্ধে কিন্তু পশ্চিমবংগত মানুহে হালধীয়া পোছাক পিন্ধে আৰু কলা সংগীত জ্ঞান আৰু শিক্ষাৰ দক্ষতা অৰ্জন কৰিবলৈ এই দিনটো উদযাপন কৰে পশ্চিমবংগৰ অসমত দুৰ্গা পূজা আৰু কালী পূজাৰ দৰে এইটো এটা গুৰুত্বপূৰ্ণ দিন আৰু উৎসৱ হয় কোৱা হয় যে আজিৰ দিনটোতে দেৱী পাৰ্বতীয়ে তেওঁৰ বাবে ভগৱান শিৱৰ হৃদয়ত প্ৰেম জাগ্ৰত কৰিবলৈ কামদেৱক সাক্ষাৎ কৰিছিল কামদেৱে মা পাৰ্বতীৰ ওপৰত ভগৱান শিৱৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ ফুলেৰে নিৰ্মিত কাঁড় এৰিছিল কচ্ছৰ দৰে অঞ্চলত এই দিনটো প্ৰেম ভক্তি আৰু আবেগৰ প্ৰতীক হিচাপে প্ৰশংসিত হয় আৰু মানুহে হালধীয়া গুলপীয়া বা গেৰুৱা পোছাক পিন্ধে আৰু ফুল আৰু আমৰ পাতৰ মালা প্ৰস্তুত কৰে আৰু ইজনে সিজনক উপহাৰ দিয়ে কামদেৱ আৰু দেৱী ৰতিৰ প্ৰশংসা কৰিবলৈ গানো গোৱা হয় মধ্যপ্ৰদেশ উত্তৰ প্ৰদেশ আৰু ছত্তীশগড়ত ভগৱান শিৱ আৰু দেৱী পাৰ্বতীৰ উপাসনা ঘেঁহু আৰু আমৰ পাতেৰে কৰা হয় আৰু নাৰ্জী ফুল উৎসৰ্গা কৰে
শেষত কওঁ সৰস্বতী পূজাৰ প্ৰক্ৰিয়াৰ বিষয়ে। আপোনালোক সকলোৱে জানে, তথাপি সাধাৰণভাৱে কৰিব পৰা পূজাৰ প্ৰক্ৰিয়া সম্বন্ধে চমুকৈ যদি কওঁ, ৰাতিপুৱা গা ধোৱাৰ পাছত পৰিষ্কাৰ কাপোৰ বা বস্ত্ৰ পৰিধান কৰিব। ইয়াৰ আগতে শৰীৰ বিশুদ্ধ কৰিবলৈ শৰীৰত নিম আৰু হালধিৰ মিশ্ৰণ প্ৰয়োগ কৰিব পাৰে। উপাসনা স্থানত পৰিষ্কাৰ বগা কাপোৰ এখনত কল এটা ৰাখিব বা প্ৰতিষ্ঠা কৰিব পাৰে। লগতে সদায় ভগৱান গণেশৰ মূৰ্তি দেৱী সৰস্বতীৰ কাষত ৰাখিব। আপোনাৰ ঘৰলৈ আহিবলৈ ঈশ্বৰক আহ্বান জনোৱাৰ বাবে হালধি, কুমকুম আৰু চাউল ব্যৱহাৰ কৰিব পাৰে। তাৰপাছত কলহ পানী আৰু আমৰ পাতেৰে ভৰাই তাৰ ওপৰত এখন পাণ ৰাখিব। দেৱী সৰস্বতীৰ প্ৰতিচ্ছবিৰ আগত জ্ঞান আৰু শিক্ষাৰ সৈতে সম্পৰ্কিত আপোনাৰ পচন্দৰ যিকোনো বস্তু ৰাখিব পাৰে। লগতে দেৱীক ৰং প্ৰদান কৰিবলৈ নাপাহৰিব। শেষত কওঁ যে এই পবিত্ৰ ক্ষণত দেৱী সৰস্বতীৰ ঐশ্বৰিক আশীৰ্বাদে আপোনাৰ জীৱনক জ্ঞান আৰু সৃজনশীলতাৰে ভৰাই তোলক। আপোনাৰ শিক্ষাৰ যাত্ৰা জ্ঞানৰ পোহৰৰ দ্বাৰা নিৰ্দেশিত হওক আৰু আপুনি আপোনাৰ সকলো শৈক্ষিক আৰু সৃজনশীল কামত সফলতা আৰু পৰিপূৰ্ণতা প্ৰাপ্ত কৰক। আপোনাক আৰু আপোনাৰ প্ৰিয়জনক আনন্দময় আৰু সমৃদ্ধ সৰস্বতী পূজাৰ শুভেচ্ছা জনাই আজিৰ খণ্ডটি সামৰিছোঁ। যোৱাৰ আগত অনুৰোধ, আপোনালোকৰ বক্তব্য ৰাখিব আৰু চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব আৰু ফ'ল' কৰিব। ভগৱানে আপোনালোক সকলোৰে মংগল কৰক। আজিলৈ আহোঁ, কাইলৈ পুনৰ লগ পাম। শুভৰাত্ৰি, ধন্যবাদ।